হাই গাইজ, ৱেলকাম আৰু ৱেলকাম বেক টু মাই চেনেল। এতিয়া মই গৈ আছোঁ ফিল্ডলৈ আৰু ৰ'দটো এতিয়া পুৰা শুকাই আছে। আজি ৰাতিপুৱা ইমানেই যে ৰাতিপুৱা মানে বতৰটো ভাল আছিলে, বাট এতিয়া গাইজ দেখিব পাৰে সূৰ্য বাবা পুৰা হাঁহি দিলে, ব্ৰাইটনেছটো বেছিয়ে হৈছে আজি। আৰু মই এতিয়া পমিক ৰখিব লাগিব, পমি ওলাই আহিছে ঘৰৰ পৰা। আৰু আজি জ্যোতি বাইদেউ নাই, কাৰণ আজি সিহঁতে ফুৰিবলৈ গৈছে আৰু মোৰ ফুৰিবলৈ মন নাই ইমান ৰ'দত। চ' সেইকাৰণে মই এতিয়া মই ফিল্ডতে গৈ আছোঁ আৰু তেনেকৈ ভিডিঅ'টো শেষলৈকে চাব। পানী এয়া কিবা আছে কি বেগত আমি মানে নেমু পানী লৈ গৈ আছোঁ, সেইকাৰণে এয়া সৰু চোলাহঁতে আমাক পিছে পিছে আহিছে। বাট উঠনিৰ পৰা মই খাই আছোঁ আধালৈকে, ঠিকে হ'ল। আৰু সেইপিনে দেখিব পাৰে হীৰাদা, এইপিনে দেখিব পাৰে একদম পুৰা এতিয়া মানে খেতি ছিজন, সেইকাৰণে পুৰা মানে ৰোৱনীকেইটাক দেখি পাইছে নহয় একদম পথাৰত মানুহে মানুহ। আৰু এতিয়া আমি গৈ আছোঁ ফিল্ডলৈ, এয়া ৰাস্তাটো দেখিব পাৰে এতিয়া টাৰ্ণিঙত, এতিয়া আমি ঘূৰি গৈ আছোঁ। গেং গাইজ গেং, আৰু অসমীয়া ভাষা দি মানে আমাৰ এইপিনে কয় টুং বুলি, চ' আপোনালোকৰ সেইপিনে কি বুলি কয় কমেণ্ট এটা কৰি জনাব। পুৰা সেউজীয়া হৈ গৈছে আৰু গাইজ কাইলৈ মই মানে ৰিল এটা শ্বুট কৰিম। চ' আপোনালোকে যদি মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তেন্তে ইনষ্টাগ্ৰাম পেজটো মই ডিছক্ৰিপশ্যনত দিয়া আছে, চ' আপোনালোকে তাত গৈ প্লিজ ফ'ল' কৰি দিব। গাইজ দেখো ৱৰ্কআউট কৰে। চ' গাইজ এতিয়া আমি ৰানিং কৰিম আৰু আমি মানে ছেকেণ্ড পাৰ্টিহঁতে ৰানিং কৰাই নাই আৰু এইপিনে দাদাহঁতে ৰানিং কৰিলে, আৰু এতিয়া মই আৰু এয়া পমি বাইদেউ। চ' এতিয়া আমি ৰানিং কৰিম, তাৰপিছতে ৱৰ্কআউট চৰ্কআউট কৰিম, দৌৰিম নহয়। এতিয়া মামা আহি একদম পুৰা মানে উঠনিৰ পৰা মোবাইলটোকে টিপি আছে, আমাকে অৰ্ডাৰ দিব পাৰে কিন্তু সি নিজে মাত্ৰ এক ৰাউণ্ডতে তাৰ হ'ল আৰু এক ৰাউণ্ড কৰিব। তাৰপিছতে যোৱাকালিটো দেখি পাইছে মানে মোৰ আগৰ ব্লগটো আপোনালোকে চোৱা নাই যদি চাই ল'ব, যোৱাকালি গাইজ মামাই একদম পুৰা মানে ৰানিং কৰোঁতে মানে ফুল টিচাৰ্ট লগাইছে ইমান গৰমত। আৰু এতিয়া মই ৰানিং কৰি লওঁ। হাই গাইজ ভৰিৰ অৱস্থা একদম, ভাবিছিলোঁ আজি ফিল্ডটো শুকাব বুলি সেইকাৰণে জোতা লৈ আনিছিলোঁ, বাট একেবাৰে বোকা হৈ আছে ফিল্ডটো, সেইকাৰণে খালী ভৰিৰে ৰানিং কৰি আছোঁ। বহুত গেলা গৰম দিছে, আপোনালোকৰ বাৰু বতৰটো কেনেকুৱা সেইপিনে জনাবচোন। আমাৰ এইপিনে সদায় বৰষুণ দি আছিলে সেইকাৰণে ফিল্ডটো মানে শুকাবই পৰা নাই, এদিনত শুকাই নাই মানে অহা কাইলৈ ৰ'দ দিলে কাইলৈ শুকাব চাগে। চ' একেদিন জোতা দি মানে ৰানিং কৰাই নহয়। মেৰি চন্দ্ৰমা
আমি গেছো ঘরলে রানিং চানিং করে, আর ভিডিওটা কেন পালে জানাবসুন, আর নেক্সট ভিডিওত কেনে ধরনের ভিডিও লাগে আপনাদের কমেন্ট করে জানাব। আপনাদের এই টপিক কেউ আপনাদের কমেন্টই নকরে, সো কি ধরনের ভিডিও লাগে কমেন্ট করে জানাই দিব, মানে নিশ্চয় ভিডিওটি আনবলে চেষ্টা করি। আর আজি মোৰ ৰানিঙৰ টাইমিং লং জাম্প, সেয়েকে মই সদায় কৈ থাকোঁ যে মোৰ ৰানিঙৰ টাইমিং লং জাম্প কিমান আহে কিমান নাই, চ' মই কৈয়ে থাকোঁ বাৰু। আপোনালোকে যদি কোনোবা নাজানে তেন্তে মোৰ আগৰ ব্লগটো চাই ল'ব, আৰু পুৰা আন্ধাৰে হ'ল দেখিব পাৰে। এতিয়া আকৌ আমি 1600 মিটাৰ খোজকাঢ়ি যাব লাগিব, আমাৰ ঘৰৰ পৰা 1600 মিটাৰ দূৰ হয়, চ' ৰাস্তাও বহুত বেয়া অৱস্থা নাই আমার গাঁর রাস্তা, সেইকাৰণে খোজকাঢ়ি আহো আমি। আর এর টুকরাটি দেখি পাইছে, জোতা চোতা এনে লো আনিছো, আর কিরবেগ চিঙে গেল মোর কিরবেগ। ভিডিওটা কেন পেলায় জানাবসুন দেই, আরে নয় পমি আমি বহুত কষ্ট করে আছো, সো প্লিজ ভিডিওটা শেয়ার করে দিব, আর কোনে কোনে বারো বিশ্বনাথ ডিস্ট্রিক্টর পর মূল ভিডিওটা চাই আছে, সো কমেন্ট করে জানাব। মোক বহুতে মানে খুঁজেছিল যে বিশ্বনাথ ডিস্ট্রিক্টর কোনখন গাঁত মানে কোন জায়গার পর কই আছে বুলি। গাইজ মই বিহারী সমষ্টির পর কই আছো, আপনাদের কোরকর বার আপনাদের কোরকর পর বারো চাই আছে কমেন্ট করে জানাব। সো লগ পাইছে নতুন ভিডিওটিলে।